দিচাং আৰু দেউ নদীৰ পানীৰ কিছু হ্ৰাস পাইছে যদিও বকতা অঞ্চলৰ যিসকল লোক আছে সেই লোকসকলৰ কিন্তু সমস্যা শেষ হোৱা নাই বৰ্তমানো এই অঞ্চলৰ আচলতে ডিমৌ ৰাজহ্ৰৰ অধীনৰ বকতা অঞ্চলৰ বহুলোক এতিয়াও বানপানীৰ কবলত পৰি আছে আৰু যিসকল লোক বানৰ কবলত আছে খুব সমস্যাৰ সন্মুখীন হৈছে তেওঁলোকে নিজৰ খাদ্যৰ লগতে পশু খাদ্যৰ সমস্যাও হৈছে আৰু এজন আমাৰ ইয়াৰ বানাকান্ত লোক আছে আমি তেওঁৰ পৰাই গোটেই বকতা অঞ্চলৰ যি সমস্যা হৈছে সেই সমস্যা সমূহৰ বিষয়ে আমি জানো বকতা সমস্যাবিলাক ধেৰ বানপানী আপোনাৰ মানে হৈয়ে আছে বাঢ়িয়ে আছে মানে শুকাই আছে শুকাবলৈ আৰম্ভ কৰিছে কিন্তু আমাৰ ঘৰ দুৱাৰ বুঢ়ি আছে গৰু ম'হ আপোনাৰ ধৰক মানে কিমানখন গৰু গাঁৱৰ মানে আপোনাক ধৰক ৰাস্তাত ৰাখিছে শিবিৰ পাতি থাকিবলগীয়া হৈছে প্ৰায় পোন্ধৰ বিছখন গাঁৱৰ মানে মানে বকতা মজাত বানপানীৰ দলত বৈ আছে এতিয়া আমাৰ মানে স্থানীয় বিধায়ক আহি পায় সুশান্ত বৰুৱাই আমাক কিছু ৰিল চিলিপ দিলে ইয়াত মানে ধৰক মানে আমাৰ আৰু ঢেৰ কিছু পাবলগীয়া আছে যেনেকৈ আপোনাৰ ধৰক টিউপাল পাবলগীয়া আছে গৰু না ৰাখিবৰ কাৰণে খোৱাপানীৰ সমস্যা আছে সেইবিলাক আমাৰ সমস্যাবিলাক সমাধান কৰিব লাগে আৰু এনেকৈ ৰাস্তাবিলাক আপোনাৰ বুইছে তেনেকুৱাবিলাক কৰি দিব লাগে ওখ কৰিব লাগে অন্যান্য টাইমত এতিয়া বৰ্তমানে এতিয়া আপোনাৰ ধৰক মানে পানী শুকাই যোৱাৰ লগে লগে মানে পশু খাদ্য লাগে মানে মানুহক মানে মেডিচাইন দৰকাৰ হ'ব পশু পক্ষী মেডিচাইন দৰকাৰ হ'ব ছাগলী মেডিচাইন দৰকাৰ হয় ঠিক ধেৰ কিবা কিবি এই এটা মানে আপোনাৰ ধৰক মানে খামোন গাঁও ইকুৱাডলি কোঁৱৰ গাঁও খনিকৰ গাঁও ৰাজমাহ কোঁৱৰ গাঁও মাংস বাৰী ডিউটিং হৈ পেলাই নি আপোনাৰ ধৰক মানে ৰাজমাহ কোঁৱৰ দিউ কৌবটো হৈ পেলাই প্ৰায় পঁচিছ ত্ৰিছখন গাঁও বুলি আছে আমি দেখিছোঁ যে যিসমূহ অঞ্চললৈ আচলতে গাড়ী আহিবলৈ সুবিধা হয় সেই অঞ্চলৰ লোকসকলে ৰিলিফ বেছিকৈ পাইছে বা পশু খাদ্য লাভ কৰিছে বাকীসকলে পোৱা নাই বুলি এক অভিযোগ উঠিছে এই ক্ষেত্ৰত কি ক'ব আমাৰ ইয়াত এটা হৈছে কি য'লৈকে গাড়ী আহে তাৰ ওচৰৰ মানুহে পায় কিন্তু বাকী মাজমজিয়া মানুহখিনি একো নোপোৱা হৈছে আমাৰ যিডোখৰ মানে আমি য'ত বাস কৰি আছোঁ এতিয়া এটা টিউবৱেলৰ লোকৰ এডোখৰত ওলাই আছে এটা টিউবৱেলৰ কাৰণে পঁচিছ ত্ৰিছজন মানুহ তাৰপৰা পানী খাব লাগে লোকসকলে সদায় যাবত পানী আনিবলৈ অসুবিধা হয় সেই ক্ষেত্ৰত তেতিয়া স্থানীয় বিধায়ক মহোদয় মানে আমাৰ মানে ৰাজমহ কোঁৱৰ এনেকৈ যিবোৰ ওখ জেগা আছে তাত এটা টিউবৱেল পুতিলে অসুবিধাটো একো নহয় সেইটো তেনেকুৱা কিছুমান কাম কৰিব লাগে আমাৰ এটা গৰু তিতি আছে মোৰ ছাগলী এটা মানে মানে আপোনাৰ ধৰক মানে ঘৰৰ বেৰ ভাঙি পেলাই নহয় ছাগলী ৰাখিবলৈ গ'ল এখন মোৰ টিপাল দিলে মই আলিতে ছাগলী গৰু ৰাখিব পাৰোঁ সেই বিষয়ৰ ওপৰত মানে স্থানীয় বিধায়কে বা এইবিলাকত অকণমান চকু কাণ দিলে আমাৰ ভাল বুলি ভাবোঁ আৰু আৰু দেখিছোঁ যে বানপানীৰ ফলত বহু বাসগৃহ ভাগি পৰিছে সেইসমূহ ক্ষতিপূৰণৰ ক্ষেত্ৰত চৰকাৰে কিবা ব্যৱস্থা গ্ৰহণ কৰিছেনি বৰ্তমান এই বিষয়ে আমি মানে স্থানীয় বিধায়ক মানে অসমৰ চি এম ছাৰক এটা অনুৰোধ কৰোঁ যে যিখিনি আমাৰ ঘৰ দুৱাৰ বৈছে সকলোকে মানে ক্ষতিপূৰণ দিব লাগে আৰু গৰু মজাৰ মানে লোকচান থাকে সকলোকে ক্ষতিপূৰণ দি আমাক সহায় কৰিব বুলি স্থানীয় বিধায়ক মহোদয় বা অসমৰ চি এম মানে হিমন্ত বিশ্ব শৰ্মা মোৰ অনুৰোধ এটা কাঠৰ অনুমোদ আৰু এটা কথা কওঁ যিহেতু দেখিছোঁ আমি বকতা অঞ্চলৰ আশে পাশে থকা যিখিনি গাঁও আছে বকতা মৌজাৰ বেছিকৈ বেছিকৈ ক্ষতিগ্ৰস্ত হোৱা গাঁওকেইখনে কোনকেইখন বেছিকৈ ক্ষতিগ্ৰস্ত হ'লে মানে আপোনাৰ খনিকৰ ডিউকৰ বতৰ ৰাজম কুক তাৰপৰা খনিকৰ তাৰপৰা এই গলা বস্তি এনেকৈ মানে প্ৰায় পঁচিছ ফেকেলানী প্ৰায় দহমান গাঁৱতো বেছি মানে ই কৰাতলি আছে আৰু সেই আপোনালোকে ইয়াত দেখিছোঁ যে খামোন অঞ্চলত আমি দেখিছোঁ যে ৰিলিফ পাইছে নাই পৰ্যাপ্ত পৰিমাণে চৰকাৰে মানে হিচাপত দিছে কিন্তু সেইটো না বুলি ক'ব নোৱাৰি কিন্তু দুবাৰ ৰিলিফ দিছে আৰু হিচাপতে দিছে মানে আৰু মানে আৰু দৰকাৰ হ'লে আৰু তেখেতলোকে আমাৰ আৰু ৰিলিফ যোগান ধৰিব লাগে আৰু টিপাল দিব লাগে গৰু চাবলৈ ৰাখিবৰ কাৰণে আৰু মানুহ থাকিবৰ কাৰণে অলপ সা সুবিধাটো কৰি দিলে মই ভাল বুলি ভাবিম আমাৰতো ঘৰ দুৱা বুঢ়ী আছে এতিয়া আগ আগত আগৰ তুলনাত বতৰৰ পৰিৱৰ্তন হৈছে নেকি বতৰৰ পৰিৱৰ্তন তেনেকৈ হোৱা নাই অকণমান হৈছে যদি অকণমান ৰ'দ দিছে এতিয়াতো আমাৰ মানুহ এতিয়া আটলিমিটেড বৰষুণ আহিলে আপুনি মই এতিয়া নিউজ চেনেল কৰি থাকক বৰষুণৰ টি টি আছে সেইটোৱে নিউজ এইটো মই আশা পায় ভাল মানে মই ভাল পাইছোঁ আমাৰ এই মানে মানুহক মই যেনেকৈ আজি ক'ব পাৰিছোঁ মোৰ নিচিনা আৰু দহজনক ক'লোঁ বানপানীৰ সমস্যাটোৰ বিষয়ে হয় আচলতে দেখিছে প্ৰায় বিগত দহদিনমান ধৰি এই অঞ্চলৰ লোকসকল বানত ক্ষতিগ্ৰস্ত হৈ আছে বানৰ কবলত পৰি আছে কিন্তু বতৰৰ পৰিৱৰ্তন হোৱা নাই দেখিছে যে দুদিনবোৰ ৰ'দ দিলে আকৌ পুনৰ বৰষুণ দিয়ে আৰু তাৰ বাবেই নদীসমূহৰ পানী বৃদ্ধি পাইছে যাৰ ফলত এই বকতা অঞ্চলৰ বিশেষকৈ বকতা অঞ্চলৰ যিসকল লোক আছে সেই লোক লোকসকল বানৰ কবলত পৰিছে আৰু যাৰ কাৰণে তেওঁলোক বহু ক্ষতিগ্ৰস্ত হৈছে তেওঁলোকে খুব সমস্যাৰ সন্মুখীন হৈ আছে আৰু এইদৰেই যদি বৰষুণ নেৰে তেনেহ'লে আগন্তুক দিনত এই লোকসকল আৰু ক্ষতিগ্ৰস্ত হোৱাৰ সম্ভাৱনা আছে